এজন খেলুৱৈৰ বাবেই এজন ব্যক্তিয়ে নিৰ্মাণ কৰিলে এটা জৰাজীৰ্ণ পথ। খেলুৱৈগৰাকীৰ নাম নয়ন কোঁৱৰ। লাহোৱালৰ সৰুপথাৰ গাঁৱত বসবাস কৰে এইগৰাকী প্ৰতিভাসম্পন্ন শিশু ফুটবল খেলুৱৈয়ে। অহা মাহৰ 16 জুলাইত ছুইডেনত অনুষ্ঠিত হ'বলগা বিশ্বৰ আগশাৰীৰ জুনিয়ৰ ফুটবল প্ৰতিযোগিতা গঠিয়া কাপত অসমৰ পৰা একমাত্ৰ খেলুৱৈ হিচাপে ভাৰতীয় দলৰ হৈ খেলিবৰ বাবে সুযোগ লাভ কৰিছে এইগৰাকী খেলুৱৈয়ে। কিন্তু খেলুৱৈগৰাকী নিতৌ অহা যোৱা কৰা পথটো আছিল বোকাময়। বোকা পথটোৱেদি খেলুৱৈজনে স্কুল আৰু ফুটবল খেল অনুশীলন কৰিবলৈ আহোঁতে যথেষ্ট কষ্টৰ সন্মুখীন হৈছিল। সংবাদ মাধ্যমত প্ৰকাশ হৈছিল গাঁওখনৰ দুৰ্দশাগ্ৰস্ত পথৰ প্ৰতিশ্ৰুতি। সংবাদ মাধ্যমত সম্প্ৰচাৰ হোৱাৰ পিছতেই খেলুৱৈজনৰ সৰুপথাৰ গাঁৱৰ এই সমস্যাৰ সমাধানৰ বাবে আগবাঢ়ি আহিল লাহোৱাল ইকৰাতলী অঞ্চলৰ এগৰাকী উদ্যমী প্ৰতিষ্ঠিত ব্যৱসায়ী তথা সমাজ সংগঠক অজয় গগৈ। বৃহত্তৰ অঞ্চলটোৰ সমাজৰ দৰিদ্ৰ আৰ্তজনক সততে সহায় আগবঢ়োৱা দৰিদ্ৰ সাৰথী হিচাপে খ্যাত অজয় গগৈ আগবাঢ়ি আহিল বিধ্বস্ত প্ৰায় 3 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই পথটো নিৰ্মাণৰ বাবে। অজয় গগৈয়ে নিজৰ 5 লক্ষাধিক টকাৰ গাঁঠি ধনেৰে ৰাইজৰ সহযোগত সৰুপথাৰ গাঁৱৰ পথটো নিৰ্মাণ কৰি খেলুৱৈগৰাকীৰ লগতে গাঁওখনৰ দীৰ্ঘদিনীয়া সমস্যা সমাধান কৰিলে। চৰকাৰলৈ বাট নাচাই এইগৰাকী মানৱ দৰদী ব্যক্তিয়ে অঞ্চলটোৰ এনে সমস্যা সমাধান কৰি দিয়াত গাঁওখনৰ ৰাইজে অজয় গগৈক ফুলাম গামোচাৰে শুভেচ্ছাও জ্ঞাপন কৰে। যি কি নহওক কিয়, এগৰাকী খেলুৱৈৰ বাবে চৰকাৰে নকৰা কাম এটা এইগৰাকী ব্যক্তিয়ে সমাধান কৰি দিয়াত এতিয়া অজয় গগৈৰ মহানুভৱতা কাম সৰ্বত্ৰে চৰ্চিত হৈছে। আজি খুব ভাল লাগিছে। আজি যিহেতু আমাৰ অত দিনৰ পৰা যিটো ৰাস্তাৰ অৱস্থা বেয়া আছিলে, আজি অজয় গগৈ ডাঙৰীয়া তেখেতে যিটো মানে আমাক সহায় কৰিছে খুব ভাল লাগিছে। আজিৰ পৰা যাতে আমি আমাৰ লাহোৱাল বিধানসভা সমষ্টিৰ বিধায়ক ডাঙৰীয়াকো আমি এই ৰাস্তাটোৰ বিষয়ে অৱগত কৰিছিলোঁ। তেখেতে আজি এই ৰাস্তাটো 3-4 মাহৰ পিছত, এইটো একচুৱেলি হৈ গ'ল বা চেংচন হৈ গ'ল, যিহেতু তেখেতে দিব, আজি তেখেতৰ যোগেদি আমি এই অলপমান ৰাবিচ পেলাই ৰাস্তাটো ঠিক কৰিবলৈ মানে সক্ষম হৈছোঁ। সৰুপথাৰ গাঁও ইকৰাতলী সৰুপথাৰ গাঁও এই ৰাস্তাটো অতি শোচনীয় অৱস্থাত আছিলে। আজি স্কুলৰ ল'ৰা ছোৱালী হওক, আমাৰ ছাত্ৰ ছাত্ৰীসকল কণ কণ আৰু বৌ খুৰীদেউসকল আৰু এই গাঁৱলৈ যাবলৈ যথেষ্ট গাড়ী মটৰ স্কুটি চাইকেল অসুবিধা হৈছিলে। বিশেষকৈ আমি ইয়াত এটা খুব সুখবৰ যে আমাৰ কাৰণে খুব ভাল খবৰ, যিটো আমাৰ ইয়াৰে এজন বাসিন্দা সৰুপথাৰ 13 বছৰ বয়সৰ ল'ৰা দিকম জাতীয় বিদ্যালয়ত তেখেতে পঢ়ে, 7th পঢ়িছে। তেখেতে ইউৰোপত গঠিয়া কাপ যি ছুইডেনত খেলিবলৈ সমৰ্থ হৈছে তাক আমি সকলোৱে মৰম চেনেহ শ্ৰদ্ধা ধন্যবাদ যাচিছোঁ। কিয়নো অসমৰ প্ৰথমেই নেকি এই গঠিয়া কাপত খেলিবলৈ সক্ষম হৈছে। ভাৰতবৰ্ষৰ টোটেল 19 জন খেলুৱৈ গঠিয়া কাপত খেলিবলৈ সুবিধা পাইছে। আৰু আমাৰ অসমৰ এই ডিব্ৰুগড় জিলাৰ এই সৰুপথাৰ গাঁৱৰ বাসিন্দা নয়ন কোঁৱৰ সক্ষম হৈছে। তাৰ কাৰণে ৰাস্তাটো অহা যোৱা কৰিবলৈ তেখেতৰ ঘৰলৈ আৰু সৰুপথাৰ গাঁৱলৈ খুব অসুবিধা হৈছিল। আমি এদিনা আহিছিলোঁ, আপোনালোকৰ দেখাইছিলে যে আপোনালোকৰ চেলেনৰ যোগেদি যে ৰাস্তাটো খুব অৱস্থা বেয়া। আমি তাৰ পাছতে গৈ আমাৰ লাহোৱালৰ বিধানসভাৰ সমষ্টিৰ বিধায়ক আমাৰ বিনোদ হাজৰিকা ডাঙৰীয়াক আমি অৱগত কৰিলোঁ আৰু ৰাস্তাটো আমি এই 3 কিলোমিটাৰ যি আমি ইষ্টিমেট দিলোঁ। আৰু আমি সকলোৱে গাঁও একত্ৰিত হৈ
এই রাস্তাটোর বিষয়ে সকল কলো তেখেতে রাস্তাটো ইতিমধ্যে স্যাংশন করেছে করেছে যদিও দুই চারি মাস টাইম লাগিব। আমি প্রাথমিক পর্যায়ত এই রাস্তাটো আমি মেরামতি করেছো অল্প রাবিশ যে আমার যে সেলেপ বলে কয় লোহার যেটা সেলেপ গুড়াটো আমি রাবিশটো দি প্রায় তিন কিলোমিটার রাস্তা আমি মেরামতি করেছো। এতিয়া অন্তত ইয়ালে গাঁওখনলৈ যাবলৈ অকমান সুবিধা হব। আর এইটো আপনার ব্যক্তিগত প্রচেষ্টা? এইটো ব্যক্তিগত প্রচেষ্টাতে মই কৰিছো। মোর এইবিলাক সমাজৰ কাম কৰি ভাল লাগে যেটা মই আহিছিলো এই লড়াটোক মই এবার সম্বোধনা জানাবলৈ যে গঠিয়া কাপ খেলিবলৈ সক্ষম হৈছে তেতিয়া রাস্তাটো দেখিলো খুব অবস্থা বেয়া। ইয়াতো বিভিন্ন ধরনের গণ্যমান্য ব্যক্তি লড়াজনক মরম চেনে আন্তরিক শুভেচ্ছা জানাবলৈ আহিছে। আপনার সাংবাদিক বন্ধুসকলও আহিছে দেখিছিলে যে আজি 15-20 দিনের আগত কিমান রাস্তাটো বেয়া আছিলে কিন্তু এতিয়া আমি রাস্তাটো ভাল কৰিবলৈ সকলোৱে সৰুপথা গাঁৱৰ লগতে আমাৰ এই ইকুৱাটলি অঞ্চলৰ ৰাইজ ওলাই আহি রাস্তাটো মেৰামতি কৰিবলৈ আমি সক্ষম হৈছোঁ।